মই মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰাৰ পিছৰ পৰাই প্ৰায় 2014 চনৰ পৰাই এই কামটো হাতত লৈছোঁ। কিমান আছে তোমাৰ ব্ৰয়লাৰ বৰ্তমান? বৰ্তমান ব্ৰয়লাৰ প্ৰায় 1100 মান আছে। এক বছৰত কিমানমান টকা উপাৰ্জন হয়? এক বছৰত এতিয়া 1.5 লাখ মান হয়গৈ। তুমি ইয়াৰ অকলে আছেনে? মোৰ মা দেউতা আছে লগত, মা দেউতাই সহায় কৰে। নিবনুৱা যুৱক যুৱতীসকলক মই এইটোৱে আহ্বান জনাম যে তেওঁলোকে চাকৰি বিচাৰক, কিন্তু চাকৰি সমান্তৰালকে তেওঁলোকে মানে এনেকুৱা নিজক স্বাৱলম্বী কৰা কিছুমান বৃত্তি গ্ৰহণ কৰক। বৰ্তমানলৈকে একো সুবিধা পোৱা নাই, অৱশ্যে আমি আবেদনো কৰা নাই। যদিহে চৰকাৰে কিবা সহায় সহযোগ আগবঢ়ায় তেতিয়াহ'লে আমাৰ নিচিনা যুৱক যুৱতী কিছু সহায়ক হ'ব। এগৰাকী উচ্চ শিক্ষিত যুৱতীয়ে ইমান প্ৰশংসনীয় পদক্ষেপ হাতত লৈছে, নিবনুৱা যুৱক যুৱতীসকলৰ কাৰণে এটা সঁচাকৈ আদৰ্শ দেখুৱাইছে, যি কাৰণে আমি গৌৰৱান্বিত। আৰু চৰকাৰে এনেকুৱা যুৱক যুৱতীসকলক, শিক্ষিত যুৱক যুৱতীসকলক যদি সহায় কৰে, তেখেতসকলে আগুৱাই যোৱাত আৰু সুবিধা হ'ব।